Namaskar. The Crosscurrent or Bihek Bullet in Oloy, Hokoluke Sagram Zanaso, Studio Moziat, Moy or in Nombragohai. Overhot Nirpason Ayuge Prokakorile, Protom Duta Porjer, Suranto Bhutan or Har. Protom Porjer Nirpason Onostito Hoiswar, Egharodin Pisot, Nirpason Ayuge Dakil Kore Vutor Har. Nirpason Ayugor, a e Kandor Pisote, Etia Zangur Kautis Abiru. Ibina encounter of pattern his apeloi, Bipodot Purise, Ohom Sorkar. দেখৰ উচ্চতম ন্যায়ালয়ে প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ তদন্ত কৰি প্ৰকৃত সত্য দাখিল কৰিবলৈ প্ৰদান কৰিছে নিৰ্দেশ কিন্তু বিতং খবৰলৈ যোৱাৰ পূৰ্বে দিনটোৰ ডাঙৰ খবৰ নিৰ্বাচনৰ ধামখুমীয়াত বাণিজ্যিক সিলিণ্ডাৰৰ মূল্য হ্ৰাস প্ৰতিটো বাণিজ্যিক সিলিণ্ডাৰৰ মূল্য 19 টকাকৈ হ্ৰাস ৰাজ্যত সংঘটিত ভুৱা এনকাউণ্টাৰৰ ঘটনাক লৈ কঠোৰ উচ্চতম ন্যায়ালয়ে প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ তদন্ত কৰি প্ৰকৃত সত্য দাখিলৰ নিৰ্দেশ আজি অসমলৈ আহিব কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধী ধুবুৰীত ৰকিবুল হুছেইনৰ সমৰ্থনত চলাব নিৰ্বাচনী প্ৰচাৰ দিল্লীৰ ছখন বিদ্যালয়ত বোমা আক্ৰমণৰ ভাবুকি ভাবুকি লাভৰ পিছতে ঘৰলৈ প্ৰেৰণ কৰা হয় সকলো শিক্ষাৰ্থীক এনকাউণ্টাৰক পেটাৰ্ণ বনাই বিপদত অসম চৰকাৰ 2021 চনত হিমন্ত বিশ্বকৰ্মাৰ নেতৃত্বত দ্বিতীয়বাৰলৈ অসমত বিজেপি শাসনলৈ অহাৰ পিছতে আৰম্ভ হৈছিল এক ট্ৰেণ্ড নতুন পেটার্ন অনুকরণ কৰি অসম আৰক্ষীয়ে জধে মধে গুলিয়াবলৈ আৰম্ভ কৰিছিল অভিযুক্ত কিন্তু অসম আৰক্ষীৰ সেই নতুন পেটার্নে এতিয়া বিপদত পেলাইছে হিমন্ত বিশ্বকৰ্মাক কিয়নো অসমত সংঘটিত ভুৱা এনকাউণ্টাৰৰ ঘটনাক লৈ কঠোৰ হৈ পৰিছে দেশৰ উচ্চতম ন্যায়ালয় উল্লেখ্য যে প্ৰথমে ভুৱা এনকাউণ্টাৰৰ উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা হৈছিল ৰাজহুৱা স্বাৰ্থজনিত আবেদন কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ত সেই আবেদন খারিজ হোৱাৰ পিছত এতিয়া বিষয়টো দেশৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে আৰু শেহতীয়াকৈ অসমৰ ভুৱা এনকাউণ্টাৰৰ ঘটনাক লৈ সঠিক তদন্তৰ নিৰ্দেশ প্ৰদান কৰিছে শেহতীয়া কেবাটাও শুনানিৰ পিছত উচ্চতম ন্যায়ালয়ে মঙলবাৰে শুনানিত অসমত সংঘটিত প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ সূক্ষ্ম তদন্তৰ বাবে উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ আৰু অৱসৰপ্ৰাপ্ত শীৰ্ষ আৰক্ষী বিষয়াৰ নাম বিচাৰিছে মঙলবাৰে সর্বোচ্চ ন্যায়ালয়ত সম্পন্ন হোৱা ভুৱা এনকাউণ্টাৰ গোচৰৰ শুনানিত খণ্ড বিচাৰপীঠে চৰকাৰী পক্ষ আবেদনকাৰীৰ পক্ষ আৰু স্বয়ং বিচাৰপীঠে অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ নাম বিচাৰিব লাগে বুলি মত পোষণ কৰিছে এই আবেদনৰ শুনানিকালত সর্বোচ্চ ন্যায়ালয়ৰ বিচাৰপীঠে মন্তব্য কৰে যে উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ অৱসৰপ্ৰাপ্ত শীৰ্ষ আৰক্ষী বিষয়াই ন্যায়ালয়ত দাখিল কৰা 171টা এনকাউণ্টাৰৰ ঘটনাৰ তদন্ত কৰি প্ৰকৃত সত্য দাখিল কৰিব লাগিব এই ক্ষেত্ৰত ভুক্তভোগীৰ আপোন আত্মীয়ৰ সাক্ষ্য ল'ব লাগিব হয়তো এনে প্ৰতিবেদনৰ পিছত উচ্চতম ন্যায়ালয়ে অসমৰ ভুৱা এনকাউণ্টাৰৰ ঘটনা সন্দৰ্ভত গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰাৰ পথ মুকলি হ'ব উল্লেখ্য যে উচ্চতম ন্যায়ালয়ত আবেদনকাৰী অধিবক্তা আৰিফ জোৱাদ্দাৰৰ হৈ জ্যেষ্ঠ অধিবক্তা প্ৰশান্ত ভূষণে কয় যে অসমত সংঘটিত এনকাউণ্টাৰৰ ঘটনাৰ ক্ষেত্ৰত আৰক্ষীয়ে পিপলছ ইউনিয়ন ফৰ চিভিল লিবাৰ্টিজ পি ইউ চি এলৰ নিৰ্দেশনা অনুসৰণ কৰা নাই পিইউচিএলৰ নিৰ্দেশনা অনুসৰি প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ দণ্ডাধীশ পৰ্যায়ৰ তদন্ত হ'ব লাগে কিন্তু আবেদনত দাখিল কৰা 171টা ভুৱা এনকাউণ্টাৰৰ ঘটনাৰ মাত্ৰ 92টাৰহে দণ্ডাধীশ পৰ্যায়ৰ তদন্ত কৰা হৈছে তদুপৰি পিইউচিএলৰ নিৰ্দেশনা অনুসৰি এনকাউণ্টাৰৰ ঘটনা সন্দৰ্ভত সংশ্লিষ্ট আৰক্ষীৰ বিৰুদ্ধেও গোচৰ ৰুজু হ'ব লাগে কিন্তু অসমৰ ক্ষেত্ৰত কেৱল ভুক্তভোগীৰ বিৰুদ্ধেহে গোচৰ ৰুজু হৈছে এনে কেবাটাও দিশ জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে উচ্চতম ন্যায়ালয়ত আঙুলিয়া দিয়ে এনে প্ৰেক্ষাপততে পি ইউ চি এলৰ নিৰ্দেশনা অসমৰ এনকাউণ্টাৰৰ ঘটনাসমূহত মানি চলা হৈছিল নে নাই সেই দিশটো নিশ্চিত কৰিবলৈ সৰ্বোচ্চ ন্যায়ালয়ৰ বিচাৰপীঠে উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ আৰু অৱসৰপ্ৰাপ্ত শীৰ্ষ আৰক্ষী বিষয়াৰ নাম বিচাৰে এই ক্ষেত্ৰত অসমৰ চুবুৰীয়া ৰাজ্যৰ উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশৰ নাম বিচাৰিছে সৰ্বোচ্চ ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে মঙলবাৰৰ দিনটোত ভুৱা এনকাউণ্টাৰৰ তদন্ত কৰা অসম ৰাজ্যিক মানৱ অধিকাৰ আয়োগৰ তদন্তকাৰী বিষয়াসকলৰ নামো বিচাৰিছে এই তদন্তৰ ফলাফল কি ওলাইছে বুলিও আয়োগক প্ৰশ্ন কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে আয়োগৰ তদন্তকাৰী বিষয়াসকলৰ নাম ন্যায়ালয়ত দাখিল কৰিবলৈ নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ত চৰকাৰৰ হৈ অতিৰিক্ত চলিচিটৰ জেনেৰেল নলিন কোহলীয়ে যুক্তি প্ৰদৰ্শন কৰে উল্লেখযোগ্য যে বৰ্তমান চৰকাৰখনৰ কাৰ্যকালত ৰাজ্যত 200ত এনকাউণ্টাৰৰ ঘটনা আৰক্ষীৰ দ্বাৰা সংঘটিত হৈছে কিন্তু উচ্চতম ন্যায়ালয়ত আবেদনকাৰীয়ে এনে 171টা ঘটনাৰ প্ৰসংগ উল্লেখ কৰি উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছে আবেদনকাৰীৰ মতে চৰকাৰী বাহিনীয়ে সংঘটিত কৰা এনকাউণ্টাৰ সন্দৰ্ভত পি ইউ চি এল বনাম মহাৰাষ্ট্ৰ চৰকাৰৰ গোচৰত উচ্চতম ন্যায়ালয়ে 2014 চনত জাৰি কৰা নিৰ্দেশনা প্ৰতিখন ৰাজ্যই মানিবলৈ বাধ্য কিন্তু অসম আৰক্ষীয়ে এনকাউণ্টাৰৰ ক্ষেত্ৰত পি ইউ চি এলৰ 16টা নিৰ্দেশনাৰ এটাও প্ৰকৃতাৰ্থত অনুসৰণ কৰা নাই
এনে প্ৰেক্ষাপটত উচ্চতম ন্যায়ালয়ে অসমৰ ভুয়া এনকাউণ্টাৰৰ ঘটনাৰ তদন্তৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ অৱসৰপ্ৰাপ্ত শীৰ্ষ আৰক্ষী বিষয়াৰ নাম বিচৰা বিষয়টোৱে তাৎপৰ্য বহন কৰিছে। অহা 16 জুলাইত উচ্চতম ন্যায়ালয়ে এই আবেদনৰ পৰৱৰ্তী শুনানিৰ দিন ধাৰ্য কৰিছে। কালিৰ দিনটোত উচ্চতম ন্যায়ালয়ৰ এনে নিৰ্দেশৰ পিছতে এতিয়া এনকাউণ্টাৰক নতুন পেটাৰ্ণ বনোৱা চৰকাৰে কিদৰে উত্তৰ দিয়ে সেয়া হ'ব লক্ষণীয়। ভোটদানৰ তথ্য ইমান পলমকৈ কিয় প্ৰকাশ কৰা হ'ল? সংবাদ মাধ্যমৰ বাতৰিৰ পাছত গা লৰিল নিৰ্বাচন আয়োগৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা 10 দিন পাছত নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে ভোটদানৰ হাৰ। ইয়াকে লৈ এতিয়া বিৰোধীয়ে উত্থাপন কৰিছে প্ৰশ্ন, কিয় ইমান সময় লাগিল? উল্লেখ্য যে মঙলবাৰে বহুল প্ৰচাৰিত কাকত বিজনেছ লাইনত প্ৰকাশ পাইছিল এক প্ৰতিবেদন। সেই অনুসৰি নিৰ্বাচন আয়োগে বিলম্ব কৰিছিল আনুষ্ঠানিকভাৱে ভোটদানৰ হাৰ প্ৰকাশ কৰাত। ভোটাৰ টাৰ্ণআউট এপত ভোটদানৰ যি হাৰ প্ৰকাশ কৰা হয় সেয়া কেৱল আনুমানিক তথ্যহে। ভোটদান সমাপ্ত হোৱা পাছত সন্ধিয়া 7 বজাত ভোটাৰ টাৰ্ণআউট এপত উপলব্ধ হয় এই আনুমানিক পৰিসংখ্যা। কিন্তু প্ৰকৃত তথ্য আনুষ্ঠানিকভাৱে নিৰ্বাচন আয়োগে প্ৰকাশ কৰিব লাগে। ভোটাৰ টাৰ্ণআউট এপৰ মতে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ অন্তত আনুমানিক ভোটদানৰ হাৰ আছিল 60%, আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত এই হাৰ আছিল 80.96%। তদুপৰি কাকতখনে আঙুলিয়াই দিছিল আন কেইবাটাও বিসংগতি। নিৰ্বাচন আয়োগৰ ৱেবছাইট আৰু ভোটাৰ টাৰ্ণআউট এপ দুয়োটাৰে পৰা অন্যান্য কিছু তথ্য নোহোৱা হৈছে। ইয়াৰ উদাহৰণ দাঙি ধৰি কাকতখনে আঙুলিয়াই দিয়ে যে এটা সংসদীয় সমষ্টিত কিমানজন ভোটাৰ পঞ্জীয়ন হৈছে সেই সম্পৰ্কে নিৰ্বাচন আয়োগৰ ৱেবছাইটত কোনো তথ্য উপলব্ধ নহয়। লগতে নিৰ্বাচন আয়োগৰ ৱেবছাইটত আসন অনুসৰি দুয়োটা পৰ্যায়ৰ ভোটদান কৰা ভোটাৰৰ সঠিক সংখ্যা প্ৰকাশ কৰা হোৱা নাই। ভোটদানৰ হাৰ পলমকৈ প্ৰকাশ কৰাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি শিৱসেনাৰ নেতা আনন্দ দুবে কয় যে নিৰ্বাচন আয়োগে ভোটদানৰ তথ্য প্ৰকাশ কৰিবলৈ প্ৰায় 10 দিন সময় লগালে। লগতে তেওঁ কয় যে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পিছত সংবাদ মাধ্যমে কৈছিল যে 60% ভোটদান হৈছিল আৰু এতিয়া 66%। এই সকলোবোৰ কি হৈ আছে বুলিও প্ৰশ্ন উত্থাপন কৰে নেতাগৰাকীয়ে। CPIMৰ নেতা সীতাৰাম য়েচুৰীয়ে কয় যে বিজেপিয়ে কেন্দ্ৰত ক্ষমতা দখল কৰাৰ পূৰ্বে এই তথ্য সহজে উপলব্ধ আছিল। তেওঁ লগতে নিৰ্বাচনৰ ফলাফলৰ সৈতে হেতালি খেলাৰ সম্ভাৱনাক লৈও গুৰুতৰ আশংকা প্ৰকাশ কৰে। এক্সত এটা পোষ্টত সুপ্ৰিয়া সুলে কয় যে নিৰ্বাচনী প্ৰক্ৰিয়াৰ অখণ্ডতা আৰু গণতন্ত্ৰৰ ভেটিৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে। বিজেপিক আচৰণবিধি উলংঘা কৰা আৰু নিৰ্বাচন আয়োগে কোনো ব্যৱস্থা নকৰাৰ অভিযোগ উত্থাপন কৰি তেওঁ কয় যে লোকসভা নিৰ্বাচনত উদ্বেগজনক আৰু প্ৰকাশ্যভাৱে গাফিলতিৰ দেখিবলৈ পোৱা গৈছে। আনহাতে আচৰণবিধিক প্ৰতিদিনে বিজেপি নেতাসকলে উপহাস কৰি আছে। নিৰ্বাচন আয়োগৰ নিয়ন্ত্ৰণত নপৰাকৈয়ে বিজেপিয়ে মুকলিকৈ সমাজৰ বিভিন্ন শ্ৰেণীৰ বিৰুদ্ধে ঘৃণামূলক বক্তব্য আগবঢ়াইছে। অৰ্থাৎ বিজেপিৰ আঙুলিৰ নিৰ্দেশত নিৰ্বাচন আয়োগে কাম কৰাৰ ইংগিত প্ৰদান কৰি অভিযোগ উত্থাপন কৰে বিৰোধীয়ে। এনে ঘটনাসমূহে এতিয়া চিন্তিত কৰি তুলিছে সচেতন নাগৰিকক। ভোটদানৰ হাৰ পলমকৈ প্ৰকাশ কৰাৰ আঁৰত কিবা অভিসন্ধি লুকাই আছিল নেকি? ভোটদানৰ হাৰ লুকুৱাই ৰখা ঘটনাই নিৰ্বাচনৰ ফলাফলত প্ৰভাৱ পেলাব নেকি? এই প্ৰশ্নবোৰো নিশ্চিতভাৱে উত্থাপন হ'ব। আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্টৰ বিশেষ বুলেটিন আৰু ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ।